নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ সহাৰি অসম ইউটিউব চেনেলৰ অন্য এটি গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ। আৰু আজিৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টোত আপোনালোকে জানিব যে কেনেকৈ আপুনি আপোনাৰ উইণ্ডোজ কম্পিউটাৰ ছিষ্টেমত যিকোনো এপ্লিকেশ্যনক ইনষ্টলড হৈ থকা ছফ্টৱেৰ এপ্লিকেশ্যনক আপুনি ইণ্টাৰনেট কানেকশ্যনটো ব্লক কৰিবলৈ পাৰিব। আপোনাৰ উইণ্ডোজ কম্পিউটাৰ ছিষ্টেমৰ পৰা উইণ্ডোজ 7, 8, 10 এই সকলোকেইটা অপাৰেটিং ছিষ্টেমতে এই ট্ৰিকটো কাম কৰিব। হয় বন্ধুসকল, আহক তেনে পলম নকৰি আজিৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ' আমি আৰম্ভ কৰোঁ। হয় বন্ধুসকল, তাৰ কাৰণে আপুনি আপোনাৰ কম্পিউটাৰ ছিষ্টেমৰ কণ্ট্ৰল পেনেল ছেটিংছত আপুনি যাব লাগিব। প্ৰথমতে কণ্ট্ৰল পেনেল অপশ্যন আপুনি ওলাবৰ কাৰণে উইন কি +X বটন প্ৰেছ কৰিবলৈ পাৰে। তাৰপিছত ইয়াত আপুনি কণ্ট্ৰল পেনেলছ পাব, তাত আপুনি ক্লিক কৰিব। তাৰপিছত আপুনি অপশ্যন পাব, আপুনি ইয়াত যিটো ভিউ থাকিব সেইটো আপুনি ইয়াত কেটেগৰী ৱাইজ কৰি ল'ব, নাইবা কেটেগৰী ৱাইজ নকৰি আপুনি লাৰ্জ একেণ্ড কৰিব পাৰে। যেতিয়া নেকি আপুনি লাৰ্জ একেণ্ড কৰিব তেতিয়া আপোনাৰ এনেকুৱা আহিব। তেতিয়া আপুনি ইয়াত উইণ্ডোজ ফায়াৰৱাল অপশ্যন পাব। ইয়াত দেখিবলৈ পাইছে আপোনাৰ ৰাইট চাইডে উইণ্ডোজ ফায়াৰৱাল ছেটিংছ আছে। চিম্পলি মই উইণ্ডোজ ফায়াৰৱাল ছেটিংছত এবাৰ ক্লিক কৰিম। যেতিয়া নেকি মই উইণ্ডোজ ফায়াৰৱাল ছেটিংছত এবাৰ ক্লিক কৰিম, এইটো দেখিবলৈ পাইছে উইণ্ডোজ ফায়াৰৱাল ইয়াত লিখা আছে। আপোনাৰ তাত উইণ্ডোজ ফায়াৰৱাল আপুনি বিচাৰি ল'ব, নাইবা ছাৰ্চ কৰি দিব। ওপৰৰ ফালে আপোনাৰ ছাৰ্চ বক্স আছে, চিম্পলি ক্লিক কৰিছোঁ। তাৰপিছত ইয়াত আপুনি দেখিবলৈ পাইছে এডভান্স ছেটিংছ লেফ্ট চাইডে। ইয়াত মই এডভান্স ছেটিংছ অপশ্যনত এবাৰ ক্লিক কৰিবলৈ লাগিব। ইয়াত মই দেখিবলৈ পাইছে এইটো আপোনাৰ যিটো এডমিনিষ্ট্ৰেটিভ পাৰ্মিশ্যনৰ সহত আপোনাৰ দেখুওৱা আছে এডভান্স ছেটিংছ। এইটো এটা এডমিনিষ্ট্ৰেটিভ ছেটিংছ হয়, আপুনি এইটো ক্লিক কৰিব। তাৰপিছত আপোনাৰ ওচৰত আপোনাৰ যিটো ফায়াৰৱাল আছে ছেটিংছ আছে, ফায়াৰৱালৰ ছেটিংছ, সেই প্ৰাইমেৰী মানে প্ৰধান ছেটিংছ হ'ব আপোনাৰ ফায়াৰৱাল আহি যাব, বা ফায়াৰৱাল ছেটিংছটো আপোনাৰ ওচৰত আহি যাব। এইটো হৈছে আপোনাৰ ফায়াৰৱাল ছেটিংছ উইণ্ডোজ কম্পিউটাৰ ছিষ্টেমৰ। ইয়াত আপুনি কি কৰিব লাগিব, ৰুলছ এড কৰিব লাগিব। যদিহে কোনো এপ্লিকেশ্যনৰ ইণ্টাৰনেট কানেকশ্যনটো বন্ধ কৰিবলৈ বিচাৰে, পাৰ্মিশ্যনটো বন্ধ কৰিবলৈ বিচাৰে। চ' ইয়াত আপুনি পাব ইনবাউণ্ড ৰুল আৰু আউটবাউণ্ড ৰুল। এই দুয়োটা ৰুলে আপুনি এড কৰাটো প্ৰয়োজন হয় যদি কোনো এটা এপ্লিকেশ্যনত আপুনি ইণ্টাৰনেট কানেকশ্যনটো ব্লক কৰিবলৈ বিচাৰিছে উইণ্ডোজ কম্পিউটাৰ ছিষ্টেমত। চ' মই প্ৰথমতে ইনবাউণ্ড ৰুল এই অপশ্যনত ক্লিক কৰি প্ৰথমতে মই এটা ইনবাউণ্ড ৰুল এড কৰি ল'ম এটা এপ্লিকেশ্যনৰ বাবে। ইয়াত মই ফৰ এক্সাম্পলৰ কাৰণে গুগল ক্ৰ'ম আপোনাক মই ছিলেক্ট কৰি দেখাম। ইয়াত যদি ৰুল ক্ৰিয়েট কৰিবলৈ লাগে, ইয়াত আপুনি ৰাইট ক্লিক কৰিব, আপোনাৰ যিটো ৰুল আছে তাত আপুনি ৰাইট ক্লিক কৰি নিউ ৰুল অপশ্যনত ক্লিক কৰিব। ইয়াত মই নিউ ৰুল অপশ্যনত ক্লিক কৰাৰ পিছত দেখিবলৈ পাইছে প্ৰগ্ৰেম অপশ্যনটো আপোনাৰ প্ৰথমতে ছিলেক্ট আছে, গতিকে মই চিম্পলি ইয়াত নেক্সট অপশ্যনত ক্লিক কৰি দিম। তাৰপিছত যেতিয়া নেকি মই নেক্সট অপশ্যনত ক্লিক কৰিম, ইয়াত আপুনি পুনৰ নেক্সট অপশ্যনত ক্লিক কৰি দিব। ইয়াত আপুনি আপোনাৰ যিটো প্ৰগ্ৰেম থাকিব সেইটো ছিলেক্ট কৰিব লাগিব। ব্ৰাউজ অপশ্যন পাব, চিম্পলি ইয়াত যিটো ব্ৰাউজ অপশ্যন দেখিছে সেইটোত এবাৰ ক্লিক কৰি দিব। তাৰপিছত যিটো আপোনাৰ exe ফাইল থাকিব বা এপ্লিকেশ্যন ফাইল থাকিব সেইটো আপুনি চুজ কৰিব লাগিব চি ড্ৰাইভলৈ গৈ। প্ৰথমতে মই ইয়াত গুগল ক্ৰ'মটো বিচাৰি ল'ম চি ড্ৰাইভত। প্ৰথম চি ড্ৰাইভত গ'লোঁ, তাৰপিছত প্ৰগ্ৰেম ফাইলছত গ'লোঁ। যদিহে মই 64 বিট অপাৰেটিং চলাই আছোঁ, যদিহে আপুনি 32 বিট অপাৰেটিং ছিষ্টেম চলাই আছে তেতিয়া উইণ্ডোজ প্ৰগ্ৰেম ফাইল যোনটো 86ত যাব। ইয়াত মই গুগলত যাম, তাৰপিছত ক্ৰ'ম যিটো এপ্লিকেশ্যন ফাইল আছে সেইটো মই ছিলেক্ট কৰি অ'পেন অপশ্যনত ক্লিক কৰি দিম। সকলো এপ্লিকেশ্যনৰ এনেকুৱা এপ্লিকেশ্যন ফাইল থাকে প্ৰগ্ৰেম ফাইলছৰ ভিতৰত, আপুনি বিচাৰি ল'ব। তাৰপিছত নেক্সট অপশ্যনত ক্লিক কৰিব। এইটো ছিলেক্ট হোৱাৰ পিছত প্ৰথমতে এইটো ছিলেক্ট কৰি ল'ব, তাৰপিছত নেক্সট অপশ্যনত ক্লিক কৰিব। ইয়াত দেখিছে মোৰ পাথটো আহিছে, ব্ৰাউজ অপশ্যনত ক্লিক কৰি ছিলেক্ট কৰিছিলোঁ। নেক্সট অপশ্যনত চিম্পলি মই ইয়াত ক্লিক কৰিলোঁ। ইয়াত এতিয়া আপুনি ইয়াত ব্লক অল কানেকশ্যন এই অপশ্যনটো আপুনি ক্লিক কৰিব লাগিব, ব্লক দ্য কানেকশ্যন। চ' আপুনি যেতিয়া নেকি এই অপশ্যনটো ছিলেক্ট কৰিব, মই ইয়াত ছিলেক্ট কৰিছোঁ, নেক্সট অপশ্যনত এবাৰ প্ৰেছ কৰি দিম। তাৰপিছত যেতিয়া নেকি আপুনি নেক্সট অপশ্যন ছিলেক্ট কৰিব, তাৰপিছত আপুনি ইয়াত তিনিওটা অপশ্যন টিক মাৰ্ক লগোৱা থাকিব লাগিব। আপোনাৰ পাব্লিক হওক বা প্ৰাইভেট হওক, যিকোনো তিনিটা অপশ্যনত আপুনি টিক মাৰ্ক লগাই মুঠতে নেক্সট অপশ্যনত এবাৰ প্ৰেছ কৰি দিব। মই ইয়াত নেক্সট অপশ্যন ক্লিক কৰি দিম। এই তিনিটা মোৰ মাৰ্ক আছে, গতিকে এইটো নেক্সট অপশ্যনত ক্লিক কৰি দিম চিম্পলি। ইয়াত দেখিবলৈ পাইছে নেক্সট অপশ্যন। তাৰপিছত চিম্পলি আপুনি ইয়াত এটা নেম এড কৰিব লাগিব, ডেছক্ৰিপশ্যন এড কৰিব লাগিব। ইয়াত মই নামৰ ঠাইত মোৰ যিকোনো নাম এটা দি দিছোঁ, মই ইয়াত ক্ৰ'ম দি দিছোঁ। ডেছক্ৰিপশ্যন আপুনি দিবও পাৰে, অপশ্যনেল হয় ডেছক্ৰিপশ্যনটো, আপুনি দিবও পাৰে, এইটো নিদিব পাৰে। দিয়াটো ভাল, আপুনি ইয়াত ক্ৰ'মে লিখি দিব পাৰে বা যিকোনো ডেছক্ৰিপশ্যন এটা দি নেক্সট বা ফিনিছ অপশ্যনত আপুনি ক্লিক কৰিব পাৰে। নেক্সট অপশ্যনত ক্লিক কৰাৰ লগে লগে যিটো আপোনাৰ কানেকশ্যন থাকিব এপ্লিকেশ্যনটোৰ পৰা বাবে সেইটো ইনবাউণ্ড ৰুল হিচাপে ব্লক হৈ গৈছে। এতিয়া আমি আউটবাউণ্ড ৰুল এটা এড কৰিবলৈ লাগিব। তাৰ কাৰণে বন্ধুসকল আমি আউটবাউণ্ড ৰুলত ৰাইট ক্লিক কৰিম আৰু নিউ ৰুলছ অপশ্যনত ক্লিক কৰিম। ইয়াত মই ৰাইট ক্লিক কৰি প্ৰথমতে ক্লিক কৰি লৈছোঁ, তাৰপিছত ৰাইট ক্লিক কৰি নিউ ৰুল অপশ্যনত ক্লিক কৰিম। সেম অপশ্যন পাম,
আপুনি ইয়াত সেম অপশন দেখিবলৈ পাব প্ৰগ্ৰামটো সিলেক্ট থাকিব তাৰ পিছত আপুনি ব্ৰাউজ কৰিলে আপোনাৰ যেটো বাই ডিফল্ট আপুনি লোকেশন অলৰেডি সিলেক্ট কৰিছে সেই লোকেশনটোত আপুনি আহি যাব তাৰ পৰা সিম্পলি আপুনি ক্ৰোম exe টো আপুনি সিলেক্ট কৰিব এপ্লিকেশনটো সিম্পলি নেক্সট অপশনত আপুনি ক্লিক কৰি দিব ইয়াত মই সিলেক্ট কৰি ললো যেটো ক্ৰোম এপ্লিকেশন আছে এপ্লিকেশনটো আপুনি পাই যাব সি ড্ৰাইভত ইয়াত মই আহিছো প্ৰগ্ৰাম ফাইলছৰ ভিতৰত এটো পাই যাম এইটো মই সিলেক্ট কৰি লৈছো আৰু নেক্সট অপশনত মই ক্লিক কৰি দিম ওপেন অপশনত ক্লিক কৰি দিম দেখিছে এইটো এপ্লিকেশন ফৰমেটত আছে গতিকে আপুনি চাব সকলো ইনষ্টল এপ্লিকেশনত আপোনাৰ কম্পিউটাৰ সিস্টেমত থাকিব সি ড্ৰাইভৰ প্ৰগ্ৰাম ফাইলছৰ ভিতৰত ইয়াত মই ওপেন অপশনত সিম্পলি ক্লিক কৰি দিম তাৰ পিছত ইয়াত আপুনি পাই যাব প্ৰথমতে মই ইয়াত ওপেন অপশনত ক্লিক কৰি লৈছো তাৰ পিছত নেক্সট অপশনত মই ক্লিক কৰিম ইয়াত দেখিছে নেক্সট অপশন পাব তাৰ পিছত ব্লক কানেকশনটো হৈ আছে অলৰেডি সিলেক্ট আছে গতিকে নেক্সট অপশনত আপুনি প্ৰেছ কৰি দিব ব্লকটো হৈ যদি আছে আপোনাৰ এইটো থাকিব ব্লক হৈ থাকিব প্ৰথম ইনবাউণ্ডত দিয়াৰ পিছত এইটো ব্লক থাকে নেক্সট কৰি দিব এইটো আপোনাৰ তিনিটা মাৰ্ক আছে গতিকে আপুনি এইটো নেক্সট কৰিবলৈ পাৰে দেখিছে তিনিটা আপোনাৰ টিক আছে মই যেনেকৈ কৈছিলো আপোনাক তিনিটা টিক থকাৰ পিছত আপুনি ইয়াত নেক্সট অপশন চুজ কৰিবলৈ পাৰে ইয়াত মই নেক্সট অপশন দিটো আছে সেইটো চুজ কৰি ইয়াত নামটো প্ৰথমতে দিটো দিছিলো সেইটো দি দিছো গুগল ক্ৰোম বা ক্ৰোম তাৰ পিছত মই নেক্সট অপশনত পাম নেক্সট অপশনত ক্লিক কৰি দিয়াৰ লগে লগে দেখিবলৈ পাইছে ইয়াত ইনবাউণ্ড ৰুল আৰু আউটবাউণ্ড ৰুল দুয়োটা এড হৈ গৈছে অৰ্থাৎ গুগল ক্ৰোমৰ বাবে ইন্টাৰনেট কানেকশনটো সম্পূৰ্ণৰূপে বন্ধ হৈ গৈছে যদিহে আপুনি ইন্টাৰনেট কানেকশন লগত এতিয়া কানেক্ট কৰি গুগল ক্ৰোম ওপেন কৰি চাই তেতিয়া আপুনি ইয়াত ইন্টাৰনেট এক্সেছ কৰিবলৈ নোৱাৰিব যদিহে কাৰোবাক কেনেকৈ ব্লক কৰিবলৈ বিচাৰে আৰু যদি আপুনি নিজে ব্যৱহাৰ কৰিবলৈ বিচাৰে তেতিয়া সেই ৰুলটো আপুনি এডিট কৰিব পাৰে আৰু সেইটো আপুনি এই টিক মাৰ্ক এটা গুচাই দিব পাৰে নাইবা ৰুলটো কমপ্লিটলি ৰিমুভ কৰি দিব পাৰে তাৰ পিছত আপুনি ইন্টাৰনেট কানেকশনটো আপোনাৰ গুগল ক্ৰোম এপ্লিকেশনৰ ভিতৰত সম্পূৰ্ণৰূপে ব্যৱহাৰ কৰিবলৈ পাৰিব হয় বন্ধুসকল এনেদৰে আপুনি আপোনাৰ কম্পিউটাৰ সিস্টেমৰ পৰা যিকোনো এপ্লিকেশনৰ বাবে ইন্টাৰনেট কানেকশনটো সিম্পলি আপোনাৰ কম্পিউটাৰ সিস্টেমত উইন্ডোজ ফায়াৰৱাল সেটিংছৰ মাধ্যমেৰে বন্ধ কৰিবলৈ পাৰে হয় বন্ধুসকল আজিৰ এই ভিডিঅ'টোত এইখিনিয়ে লগ পাম অন্য এটি গুৰুত্বপূৰ্ণ ভিডিঅ'ত ধন্যবাদ জয় আই অসম নমস্কাৰ বন্ধু